হ্যালো গাইস, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল। আরো আজকে আমি কিন্তু এখন ফ্যাক্টস বলে দেবো কিছু। বলো আমি তার কি কি আছে বলো, এক্সারসাইজ তার দেখলাম ডলার বলো। আমার কেন্দুগুড়ি এয়ার আছে পেট ছাপন, আমার নুপুরে আছে। নুপুরে আপনার দোকানখনের নামটো কি কৰিব? দিব দোকানের নাম বগা এন্টারপ্রাইজ বহাত কেন্দুগুড়ি আছে। নুপুরে বস্তুবিলাক চিনাই কৰিব। এয়া ইয়াত ফুলবিলাক আছে বেলেগ বেলেগ। ইয়াত শ্যাম্পু আছে, ইয়াত আৰু এইটো কি বস্তু? ইয়াত চাবোন আৰু ইয়াত কেলছিয়াম আছে, টেবলেট, ইয়াত দৰৱো আছে। ইয়াত কুকুৰৰ বেল বেদ আছে, জেকেটো আছে, জেকেট দেখুৱাইছো, জেকেট স্মল ব্ৰিডৰ কাৰণে। এইটো এইটো প্ৰাইচটো কিমান? 650। এয়া চৰাই দানা হয়। এয়া এইটো প্ৰাইচ কিমান? এইটো 2 কেজি আছে, 220 টকা। 220 টকা 2 কেজি। মোৰ যদি ভিডিঅ' চাই আহে আপুনি অফাৰ দিবনে? আপুনি খালি সৰু সৰু বস্তু নিলে নহ'ব, আপুনি সৰহকৈ যদি বস্তু নিয়ে তেতিয়া অফাৰ দিব। দাদাই আমি যেতিয়া কুকুৰটো প্ৰথমতে ঘৰলৈ অনা হয় তেতিয়া প্ৰথমতে ষ্টাৰ্টিঙত কি খুৱাবলৈ ফুড? বিভিন্ন ধৰণৰ ষ্টাৰ্টআপ ফুড আছে, আপোনাৰ মানে কুকুৰটো চাই লোৱা হয় তাৰ হাইট, তাৰ মানে চাইজটো, সেইটো হিচাপে তেওঁক ষ্টাৰ্টআপ ফুডটো দিয়া হয়। আৰু যেতিয়া অকণমান ডাঙৰ হৈ আহিব তাৰপিছত কি খুৱাব লাগিব? যেতিয়া আপোনাৰ 9 দিনলৈকে আপুনি ষ্টাৰ্টাৰ ফুডটো দিব লাগিব, তাৰপিছত আপুনি এনেকৈ পাপি ফুড ষ্টাৰ্ট কৰিব পাৰে। পাপি ফুড, এনেকুৱা পাপি ফুড আছে, বিভিন্ন বেলবোৰৰ দাম কিমান? হাৰ্নেছ এইটো আপোনাৰ আৰ্মি কালাৰ আছে, এইটো 750 আছে। আপোনাৰ নৰ্মেল মিডিয়াম চাইজৰ আছে, এইটো আপোনাৰ 450 উইথ ৰক, ৰক আছে, নৰ্মেল ৰক, তাৰপিছত আপোনাৰ কলাৰ চেইন আছে। আৰু আপোনাৰ কুকুৰ অৰ্ডাৰ দিব পাৰিব ন? হয়, যিকোনো ধৰণৰ ব্ৰীডৰ কাৰণে যোগাযোগ কৰিব পাৰে। হয়, আপোনাৰ মই নাম্বাৰটো দি দিম ডিছক্ৰিপশ্যনত। আৰু এই বেডকেইখনৰ দাম কিমান? এইটো আপোনাৰ এম চাইজ 1350 টকা, 1350, আৰু এইটো আপোনাৰ এল চাইজ
1850 এও বেড নিও পায় আপোনালোকে বিভিন্ন ধৰণৰ বস্তু আছে ইয়াত আপোনালোক আহিব আমাৰ কেন্দুগুৰিতে আছে এখন এ তেলপুৰ ফ্ৰণ্টত আছে Like, share, and subscribe. Bye bye.